আন্তৰাষ্ট্ৰীয় খেলত ভাৰতৰ হৈ সোণৰ পদক লাভ কৰিছে টিংখঙৰ ৰিমঝিম গোহাঁই। নেপালৰ কাঠমাণ্ডুত প্ৰথমবাৰলৈ অনুষ্ঠিত মাউণ্ট এভাৰেষ্ট আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে ডিব্ৰুগড়ৰ টিংখঙৰ ৰিমঝিম গোহাঁই। ডিব্ৰুগড়ৰ কানৈ মহাবিদ্যালয়ৰ স্নাতক তৃতীয় বৰ্ষৰ ছাত্ৰী ৰিমঝিমে 100 মিটাৰ দৌৰত প্ৰথম স্থান লাভ কৰি ভাৰতলৈ গৌৰৱ কঢ়িয়াবলৈ সক্ষম হৈছে। শনিবাৰে ৰিমঝিমৰ এই সফলতাৰ খবৰ পোৱাৰ পিছতে আনন্দমুখৰ পৰিৱেশ বিৰাজ কৰিছে ডিব্ৰুগড় কানৈ মহাবিদ্যালয়ত। অধ্যক্ষসহ ছাত্ৰ ছাত্ৰী অধ্যাপক সকলোৱে মিঠাই বিতৰণ কৰাৰ লগতে আনন্দত মতলীয়া হৈ বিহু নাচিলে সকলোৱে। খেলে ৰিমঝিমৰ এই সফলতাৰ পিছতে টিংখঙৰ ৰিমঝিমৰ ঘৰখনতো আনন্দৰ লহৰ। কইনাৰ সাফল্যত গৌৰৱান্বিত পিতৃ মাতৃ। ভাবিব পৰা নাই যে মোক কেনেকুৱা লাগিছে, কিমান আনন্দ লাগিছে, আনন্দ চকু পানী উঠাই আহিছে মোৰ আজি। মই সেইকাৰণে বুজাব পৰা নাই মোৰ অন্তৰখন কেনেকুৱা, আজি কেনেকুৱা মনটো কি হৈছে মই ক'ব পৰা নাই নিজকে। সৰুৰ পৰা 5 বছৰ কালৰ পৰা নাচক গানক আৰু খেলা ধেমালি সম্পূৰ্ণ হেৰি আছে।